Hello and welcome to Exam Shastra. আজি আমি episode 5 to discuss কৰিম. So basically Assam government to a news আহিছিলে that consult ILO International Labour Organization. এইটো first topic হয়. Current news কি আছিলে, the wages of tea garden workers, the largest workforce around 12 lakhs in the state, have been contentious issue. ঠিক আছে. This has been or there has been disputes between planters and workers. In 2016, Assam government constituted a minimum wages advisory board. কিমান মিনিমাম ৱেজ হ'ব লাগে টি গাৰ্ডেন ৱৰ্কাৰ্ছৰ সেই ক্ষেত্ৰত এখন এডভাইজৰী বৰ্ড বনোৱা গৈছিলে টু নোটিফাই দ্য ৱেজেছ বাট দ্য বৰ্ড ইজ নট এবল টু এৰাইভ এট এনি কনক্লুজন মেকানিজম. Now in a first such move in the country, the Assam government has sought technical support from the ILO, International Labour Organization, to determine an adequate minimum wage for both scheduled employment and the tea garden workers. ILO will make suggestions under ILO's 1970 convention. So যিহেতু 2016 আসাম গভৰ্ণমেণ্টৰ যিখন বৰ্ড আছিলে চ' মিনিমাম ৱেজেছ এডভাইজৰী বৰ্ড সেইখনৰ কোনো ধৰণৰ কনক্লুজনত আহিব পৰা নাই কিমান মিনিমাম ৱেজ হ'ব লাগে এজন টি গাৰ্ডেন ৱৰ্কাৰৰ চ' সেইকাৰণে এতিয়া কাৰ পৰা হেল্প বিচাৰিছে ILO আৰু ILOয়ে কি কৰিব 1970 যিটো কনভেনশ্যন আছিলে তাৰ একৰ্ডিংলি সেই ছাজেশ্যনটো তেওঁলোকে দিব. চ' ILO, it was created in 1919 as a part of Treaty of Versailles that ended World War I. In 1946, the ILO became a specialized agency. In 1946 United Nations এটা specialized agency হিচাপে ILO হৈছিলে. ঠিক আছে. The ILO has 187 member states, 86 of the 193 UN member states plus the Cook Island are members of the ILO. So 193 খনৰ ভিতৰত 183 খন আছে ILO মেম্বাৰ হয় আৰু লগতে কুক আইলেণ্ড হয়. ইণ্ডিয়া কি হয় এইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট, ফাউণ্ডিং মেম্বাৰ হয়. দ্য হেডকোৱাৰ্টাৰ অফ ILO ইজ ইন জেনেভা, ছুইজাৰলেণ্ড. ৰোল টু এনচিয়ৰ লেবাৰ ৰাইটছ ৱৰ্ল্ড ৱাইড. অ'কে, চ' নেক্সট টপিক ৱাজ এবাউট অভিৰুচি স্পৰ্টছ ডে. তো আমি সকলোৱে জানো 3 ছেপ্টেম্বৰ দিনটো ভোগেশ্বৰ বৰুৱা তেখেতৰ জন্মদিন হয় আৰু সেই দিনটোতে আমি ভোগেশ্বৰ বৰুৱাৰ জন্মদিনৰ উপলক্ষে সমগ্ৰ অসমে অভিৰুচি ক্ৰীড়া দিৱস পালন কৰে. তেওঁ কোন আছিলে? হি ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু উইন গ'ল্ড এট এন ইণ্টাৰনেশ্যনেল ইভেণ্ট. কি পাইছিলে? উইনিং এ মেডেল এট দ্য 1966 এছিয়ান গেমছ. হি ৱাজ দ্য উইনাৰ অফ গ'ল্ড মেডেল ইন 800 মিটাৰ ৰানিং ইভেণ্ট ইন 1966 এছিয়ান গেমছ. চ' 800 মিটাৰ দৌৰতে প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছিলে. বৰুৱাজ বাৰ্থডে চেলিব্ৰেটেড অন 3rd ছেপ্টেম্বৰ এভৰি ইয়েৰ আৰু সেইকাৰণে আমি অভিৰুচি ক্ৰীড়া দিৱস বুলি কওঁ. নেক্সট টপিক ইজ অমৃত বৃক্ষ আন্দোলন. তো আমি সকলোৱে জানো যে 1 কোটি চেপলিংছ ঠিক আছে লাইক প্লান কৰা গৈছে 17 ছেপ্টেম্বৰ 2023 ফ্ৰম 9 AM to 11 AM. চ' এইটো মনত ৰাখিবা কেতিয়া কৰা গৈছিলে, 17 ছেপ্টেম্বৰ 2023 কৰা গৈছিলে. কমাৰ্চিয়েল ট্ৰী প্লান্টিং বাই ছেল্ফ হেল্প গ্ৰুপ মেম্বাৰ্ছ, আশা ৱৰ্কাৰ্ছ এণ্ড ছুপাৰভাইজাৰ্ছ, পুলিচ, এডুকেশ্যন ইনষ্টিটিউশ্যন, অংগনবাদী ৱৰ্কাৰ্ছ সকলোৱে মিলি পেলাই এই প্লান্টেশ্যনখিনি কৰিছিলে. আৰু ৰেজিষ্ট্ৰেশ্যন বেচিকেলি কিহৰ থ্ৰু দি হৈছিলে? এটা ৱেব পৰ্টেল মোবাইল এপৰ জৰিয়তে হৈছিলে. আৰু ফিনেন্সিয়েল গ্ৰাণ্ট দিয়া গৈছিলে অফ ₹100 উইল বি গিভেন এজ এ DBT after planting the seedling and uploading the image onto the portal. ₹200 to be paid in 3rd year on survival of the plan. যদিহে প্লানটো 3 বছৰলৈকে ছাৰ্ভাইভ কৰে আকৌ 200 টকা গভৰ্ণমেণ্টৰ ফালৰ পৰা দিয়া যাব. বৰ্তমান ৰোৱাৰ কাৰণে 100 টকাকৈ পাইছিলে. জিঅ' টেগ ফটোজ এনেকুৱা হ'লে নহ'ব, কোনটো লোকেশ্যনত আছিলে তাৰে জিঅ' টেগিং কৰা গৈছিলে, সেই ফটোখনত তাৰ লোকেশ্যন যিকোনো এটা প্লান্টৰ সেই লোকেশ্যন সহ আপলোড কৰা গৈছিলে. অ'কে, উইথ অমৃত বৃক্ষ আন্দোলন আছাম টু এটেম্প 9 গিনিছ ৱৰ্ল্ড ৰেকৰ্ডছ, 9টা গিনিছ ৱৰ্ল্ড ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে. আছাম বেছড ইন ইমপ্লিমেণ্টেশ্যন অফ PM স্বনিধি. চ' PM স্বনিধিৰ ক্ষেত্ৰত নৰ্থ ইষ্টৰ ভিতৰত অসমে কি পাইছে? বেষ্ট হিচাপে ডিক্লেয়াৰ কৰা গৈছে. এণ্ড দ্য ছেকেণ্ড বেষ্ট ইন দ্য কাণ্ট্ৰি ভাইচে ভাৰ্চা, টাৰ্গেট এচিভমেণ্ট উইথ 89% লোন ডিছবাৰ্চেল আণ্ডাৰ PM স্বনিধি. চ' PM স্বনিধি কি হয়? বেচিকেলি ইট ইজ এ মাইক্ৰ' ক্ৰেডিট ফেচিলিটি, লোনৰ ব্যৱস্থা হয় কাৰ কাৰণে? ষ্ট্ৰীট ভেণ্ডাৰ্ছৰ কাৰণে. কোনে লঞ্চ কৰিছে? অবভিয়াছলি ক'ত হ'ব? টাউন এৰিয়াজ. চ' হাউচিং এণ্ড আৰ্বান এফেয়াৰ আছে. ইট উইল প্ৰভাইড এফৰ্ডেবল ৱৰ্কিং কেপিটেল লোনছ টু ষ্ট্ৰীট ভেণ্ডাৰ্ছ টু ৰিজিউম দেয়াৰ লাইভলিহুডছ দেট হেভ বিন adversely affected due to COVID-19 lockdown. So this scheme targeted to benefit over 50 lakh street vendors across India. Under the scheme, the vendors can avail a working capital loan. কাম কৰিবৰ কাৰণে যি কেপিটেলৰ প্ৰয়োজন হয় যাক ৱৰ্কিং কেপিটেল বুলি কোৱা হয়, সেই ৱৰ্কিং কেপিটেল লোন তেওঁলোকে পাব বেচিকেলি আপ টু 10,000 পাব, হুইচ ইজ ৰিপেয়েবল ইন মান্থলি ইনষ্টলমেণ্ট. তো তেওঁলোকে এবছৰৰ ভিতৰত কি কৰিব লাগিব? এই মান্থলি ইনষ্টলমেণ্ট দিব লাগিব.
So basically COVID-19 ফলত যিসকল vendors affect হৈছিলে তেওঁলোকৰ কাৰণে স্কিমটো অনা গৈছিলে on timely early repayment of the loan an interest subsidy of 7% per annum will be credited to the bank account of beneficiaries through DBT on quarterly basis implemented by CDB ঠিক আছে Systematic Investment and Development Bank of India will implement the PM Swanidhi scheme under the guidance of MOHUA that means Ministry of Housing and Urban Affairs ঠিক আছে so কোন eligible হয় এই কাৰণে street vendors হ'ব লাগিব okay who have been vending from before 24th March 2020 24 মাৰ্চৰ আগত vendor হিচাপে তেওঁ থাকিব লাগিব with a certificate of vending can avail the loan এখন certificate থাকিব লাগিব যে তেওঁ 24 মাৰ্চ 2020 ৰ আগৰ পৰা street vendor হিচাপে কাম কৰি আছে implementation about 41% of the beneficiaries of government loan scheme for street vendors okay PM Swanidhi PM Street Vendors Atmanirbhar Nidhi etu full form hoy are women but southern states fare much better than those in northern states ঠিক আছে definitely need কি হয় আমি সকলে জানো which is not important from prelims point of view next topic is about UPI and CBDC interoperability so RBI directed bank to make UPI ঠিক আছে unified payment interface and CBDC e-rupee interoperable this integration of UPI and CBDC is a part of Reserve Bank of India's ongoing pilot project on pushing the retail digital rupee okay now users of retail digital rupee will be able to make transaction by scanning any UPI QR at a merchant outlet merchant can also accept digital rupee payment through their existing UPI QR codes initially when the pilot for the retail digital rupee was launched the e-rupee are users have to scan a specific QR code to undertake transaction so কোৱা হৈছে যে UPI QR কিহত e-rupee use কৰিও কি কৰিব পৰা যাব দুটাক interoperable কৰাৰ কথা কোৱা গৈছে so UPI definitely আমি জানো কিহৰ কাৰণে ইউজ কৰা হয় মানি ট্ৰান্সফাৰৰ কাৰণে ইউজ কৰা হয় বেসিক্যালি স্মার্টফোনস okay UPI support কৰে online offline mode is also available the top UPI apps today is Phone Pay, Google Pay, Amazon Pay and Bheem the latter being the government offering that means Bheem or kotha koa goise government offering hoy etu eta okay as a part of the agreement India's UPI will be linked to Singapore's Pay Now launched in 2016 by NPCI National Payment Corporation of India launch korisile by Reserve Bank of India and Indian Bank Association it was developed by whom Reserve Bank of India and Indian Bank Association যাক কোৱা হয় IBA under payment and settlement system of 2007 purpose online transaction promote কৰিবৰ কাৰণে এটো launch কৰা গৈছিল now what is digital currency is that which is only available and transacted in electronic form it is stored and transacted only through designated software mobiles or computer applications transactions occur over the internet through secure dedicated networks ঠিক আছে so virtual currency kotha yar koa goise there are two types of virtual currencies private virtual currencies not controlled by any centralized authority example bitcoin litecoin ethereum ঠিক আছে এবিলাক কি বুলি কোৱা হয় private virtual currencies আৰু এটা আছে centralized virtual currencies যেনেকে এটা centralized agency সেই currency to কি কৰে regulate কৰে যেনেকে আমাৰ ইন্ডিয়াৰ ক্ষেত্ৰত e-rupee which is regulated by RBI centralized digital currency of India is e-rupee back okay so background 2022 or 1st December RBI e-rupee launch কৰিছিলে what is e-rupee is the same as a fiat currency যেনেকে আমাৰ নোট থাকে ঠিক আছে নোটৰ নিচিনাই হয় fiat currency হয় and is exchangeable one to one with the fiat currency only its form is different খালি form to different হয় it can be accepted as a medium of payment legal tender and a safe store value the digital rupee would appear as liability on a central bank's balance sheet ঠিক আছে next topic is about PepsiCo to invest rupees 778 crore so PepsiCo India ki koribo foundation laying of PepsiCo rupees 778 crores project has started in Nalbari Assam code courses just janile hol the PepsiCo plant which is expected to be operational by 2025 will provide direct employment to over 500 people besides creating a multi-stakeholder downstream chain which stands to benefit from it. The local farmers from Assam will also benefit from it since PepsiCo will engage into contract farming with local farmers. For example, potato farming korwa goise. So yate eta alu amar yat poa kora goise ajikali etu hoise Lady Rosita. ঠিক আছে? For example, Lady Rosita.
চ' লেডি ৰজিতা যোনটো আলু হয় সেই আলুটো পেপচিকো ইণ্ডিয়াৰ জৰিয়তে তাৰ যিবোৰ আলু আছে সেইবোৰৰ জৰিয়তে আমাৰ লোকেল লেভেলত ফাৰ্মিং কৰি কৃষকসকল যথেষ্ট ধৰণৰ উপকৃত হৈছে। প্লানটো ক'ত বহাব? নলবাৰীত বহাব। 778 crores প্লান হয় আৰু বেচিকেলি 500তকৈ বেছি মানুহ এমপ্লয়মেণ্ট দিব। ঠিক আছে, চ' এইটো এবাৰ পঢ়ি চাবা। চ' যেনেকৈ about 3 years ago PepsiCo announced that it will set up a greenfield project in Assam. It will produce Lay's potato chips and Kurkure corn puffs. Next topic was about Bhupen Hazarika. তো আমি সকলোৱে জানো 5 নৱেম্বৰৰ দিনটো তেখেতৰ ডেথ এনিভাৰ্চাৰী হয় আৰু তেওঁৰ জন্ম কেতিয়া হৈছিলে? 8 ছেপ্টেম্বৰ 1926 চনত ক'ত? শদিয়াত হৈছিলে। He died on 5th November 2011 in Mumbai. Bhupen Hazarika awarded with Bharat Ratna and Dada Saheb Phalke Awards. Sang songs in Assamese, Bengali, Hindi, etc. English also. He did his higher studies from Banaras Hindu University. Then he went to Columbia University to pursue PhD in 1949 after 2 years of independence. During that time, Black Civil Rights campaign was going on in the USA, and it was an anti-apartheid movement. সেইটো এটা আছিলে। During his stay in Columbia University, he came in contact with black civil rights icon Paul Robeson. So Paul Robesonৰ সংস্পৰ্শলৈ তেওঁ আহিছিলে। পল ৰবিনছন কোনো এগৰাকী ফুটবল প্লেয়াৰ, কনচাৰ্ট আৰ্টিষ্ট, এক্টৰ, ইণ্টাৰনেশ্যনেল চিভিল ৰাইট এক্টিভিষ্ট হয় ফৰ কালাৰ্ড পিপল ৰাইটছ। ঠিক আছে, চ' ভূপেন হাজৰিকাৰ বিষয়ে আৰু কি ক'ব যায় যে যেতিয়া তেওঁ তাত আছিলে, হি ৰিয়েলাইজ দেট ডিছক্ৰিমিনেশ্যন ৱাজ নট জাষ্ট লিমিটেড টু ইণ্ডিয়া, but it was a global phenomena. His inclinations towards anti-discrimination, humanity, equality, liberty became stronger. This approach reflected in most of his songs like Hey Dola Re Dola, Hey Dola, Hey Dola, Hey Dola. Plight of downtrodden is reflected. No doubt Bhupen Hazarika is one of the greatest genius India has ever seen. The coming generation should know about his contribution. Thus Seba has included his songs in স্কুল কাৰিকুলাম। সেইকাৰণে তেখেতৰ গান যেনেকৈ বিস্তীৰ্ণ পাৰৰে বা যিসমূহ গান আছে, মই এটি যাযাবৰ, তাত তেওঁ কি কোৱা গৈছে, কি দেখাইছে মই এটি যাযাবৰৰ জৰিয়তে, যে সমাজখন কিমান বিচ্ছিন্ন হয়, সমাজত ধনী শ্ৰেণী, দুখীয়া শ্ৰেণী, ঠিক আছে, দুই পক্ষই আছে। তো সমাজখন অসমৰ পৰা বুলি আৰম্ভ কৰি ইলোৰাৰলৈকে, এই যিখন বা মিচিচিপিৰ পাৰলৈকে, এই গোটেই গানটোৰ জৰিয়তে তেওঁ বুজাবলৈ বিচাৰিছে। তো তেনেকুৱা ধৰণৰ গানখিনিৰ মাজেদি সমাজ কি হয় বা সেই সময়ৰ সমাজ কেনেকুৱা আছিলে বা আচলতে আমি কেনেকুৱা হ'ব লাগে, সেই গোটেই কথাখিনি ভূপেন হাজৰিকা দেৱৰ গীতত প্ৰকাশ পায় আৰু সেইকাৰণে সেবাই এইটো এটা ভাল ডিচিশ্যন লৈছে বুলি ভাবোঁ। CAG flags lapses in Moitri. So, Comptroller and Auditor General report, the scheme objective was, however, defeated as 48 out of 119 police stations taken up during the first and second phases remained incomplete as of June 2022. So, Moitri যোনটো project আছে, basically Moitri projector meaning to কি হয়, M for mission, ঠিক আছে, O for of overall, মানে overall, ঠিক আছে, so I for improvement, of T for Thana, for responsive images, so Moitri, ঠিক আছে, so এইটো launch কৰা গৈছিলে। The scheme was launched in July 2016 with an aim to create modern police stations and citizen-friendly infrastructure in 345 police stations within 5 years. তো সেইটো কোৱা গৈছে যে লেপছ হৈছে, যিমান ভালকৈ হ'ব লাগিছিলে 226টা পুলিচ ষ্টেচনত এতিয়াও কাম চলি আছে বুলি কোৱা গৈছে। নেক্সট টপিক ইজ এবাউট প্ৰফেচৰ মহেশ্বৰ দেৱ। So 13 September is the death anniversary of eminent academic and Indologist Dr. মহেশ্বৰ নেও। চ' তেখেতৰ বিষয়ে জানিবলৈ কি আছে, জন্ম আমি গম পাইছোঁ 7 ছেপ্টেম্বৰ হৈছে, বাট কোন চনত? 1915 চন। ক'ত হৈছে? শিৱসাগৰ ডিষ্ট্ৰিক্টত। হি ইজ ৱাইডলি ৰিকগনাইজ এজ দ্য ফাইনেষ্ট প্ৰডাক্ট অফ দ্য এছামিজ বৈষ্ণৱাইট ট্ৰেডিশ্যন। মহেশ্বৰ নেওগৰ ইম্পৰ্টেণ্ট লিটাৰী ৱৰ্ক আমি জানো, যেনেকৈ known as his magnum opus Shankardeva and his times, early history of the Vaishnava faith and movement in Assam. He popularized Kshatriya dance, বৈষ্ণৱ মানে ধৰ্মৰ জৰিয়তে যি সত্ৰীয়া ডান্স শংকৰদেৱে প্ৰচাৰ কৰিছিলে, সেই সত্ৰীয়া ডেন্সক মহেশ্বৰ নেওগে নিজৰ লিখনিৰ জৰিয়তে প্ৰচাৰ আৰু প্ৰসাৰ কৰিবলৈ চেষ্টা চলাইছিলে। He had given the first exposure of Kshatriya dance nationally in 1958 at a seminar conducted by Sangeet Natak Academy at Bigyan Bhavan, Delhi. He was awarded with Padma Shri in 1974 and he was the president of Assam Sahitya Sabha in 1975.
যি বছৰ পদ্মশ্ৰী পাইছে সেই বছৰতে অসম সাহিত্য সভাৰো সভাপতি আছিলে। নেক্সট ইজ আছাম পঞ্চায়ত বিল, যিখন আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল 2023. The Assam Legislative Assembly passed the Assam Panchayat Amendment Bill 2023. The bill seeks to amend the Assam Panchayat Act of 1994, যিখন লাষ্ট এক্ট আছে যাৰ জৰিয়তে অসমৰ পঞ্চায়তী ৰাজ চিষ্টেমটো চলে, সেইখনক এমেণ্ড কৰিব বিচাৰিছে। Through the amendment, the government will constitute a district delimitation commission in every district to decide the size of the গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত and জিলা পৰিষদ। কিহৰ কাৰণে কৰিছিলে? যিহেতু ডিলিমিটেশ্যনৰ কাম চলি আছিলে 1 জানুৱাৰীৰ পৰা, আৰু সেইখিনি কৰিবৰ কাৰণেই লাইক ডিলিমিটেশ্যনৰ কামৰ কাৰণেই যে প্ৰত্যেকখন গাঁও পঞ্চায়ত, জিলা পৰিষদ বা আঞ্চলিক পঞ্চায়তৰ চাইজ কিমান হ'ব, তো সেইখিনি কৰিবৰ কাৰণে 1994 আছাম পঞ্চায়ত এক্টৰ কিছুমান প্ৰভিজন এমেণ্ড কৰাৰ কথা ডিচাইড কৰিছিলে। দ্য ডিষ্ট্ৰিক্ট বা এই বিলখন সেইবাবে আনিছিলে। কোনখন বিল? দ্য আছাম পঞ্চায়ত এমেণ্ডমেণ্ট বিল অফ 2023. The District Delimitation Commission will consist of District Commissioners as Chairman. আচ্ছা, কুৱেশ্যন আহিব পাৰে যে ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যনৰ চেয়াৰমেন কোন থাকে? ডিষ্ট্ৰিক্ট কমিশ্যনাৰজন থাকে। দ্য চিফ এক্সিকিউটিভ অফিচাৰ অফ জিলা পৰিষদ, তেওঁ এজন ACS অফিচাৰে হয়। CEO থাকে। কনচাৰ্ণ এজ এ মেম্বাৰ ছেক্ৰেটাৰী, তেওঁ কি হয়? মেম্বাৰ ছেক্ৰেটাৰী হয়। এণ্ড দ্য ৰিলিভেণ্ট ইলেকশ্যন অফিচাৰ এজ এ মেম্বাৰ, সেই ডিষ্ট্ৰিক্টখনত যিগৰাকী ইলেকশ্যন অফিচাৰ থাকে তেওঁ মেম্বাৰ হয়। তো তিনিজন থাকে, এজন হৈ গ'ল কোন? DC এজ এ চেয়াৰমেন, অ'কে, অৰ চেয়াৰপাৰ্চন। নেক্সট এজন থাকে CEO অফ জিলা পৰিষদ, দেন এজন থাকে, তেওঁ হ'ব মেম্বাৰ ছেক্ৰেটাৰী, ঠিক আছে। আৰু এজন কি থাকিব? যিজন ইলেকশ্যন অফিচাৰ, তেওঁ থাকিব মেম্বাৰ হিচাপে, ঠিক আছে। নেক্সট টপিক ৱাজ এবাউট অমৃত বৃক্ষ আন্দোলন, যাৰ বিষয়ে আমি আলোচনা কৰোঁ যে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিছে। বেচিকেলি কিহৰ কাৰণে? এৰাউণ্ড 322,000 seedlings were arranged spirally, covering around 22.22 kilometers in length at the veterinary college ground here. ঠিক আছে, চ' সেইকাৰণে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডো হৈছে। লগতে দ্য ষ্টেট এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট ডিপাৰ্টমেণ্ট টুডে প্লান্টেড 6.32 lakh tree saplings in an area of about 1 hectare at Uluk Pothar, Margherita in Tinsukia district to create the largest tree mosaic depicting the map of Assam. সেইটো মেপ অফ আছাম ডেপিক্ট কৰি পেলাই এখন মজাইক বনোৱা গৈছিলে। মজাইক মানে কি কৰিছে? মেপ, অসমৰ মেপখনৰ নিচিনাকৈ প্লান্টেশ্যন তেওঁলোকে কৰিছে। ক'ত কৰিছে? উলুক পথাৰ মাৰ্ঘেৰিটাত কৰিছে, তিনিচুকীয়া ডিষ্ট্ৰিক্টত, ঠিক আছে। নাও নেক্সট টপিক ৱাজ এবাউট বিশ্বনাথ ঘাট। বিশ্বনাথ ঘাটক কি কৰা গৈছে? বেষ্ট টুৰিজিম ভিলেজ অফ ইণ্ডিয়াৰ এৱাৰ্ড দিয়া গৈছে। দ্য এৰিয়া ইজ লোকেটেড এট দ্য কনফ্লুৱেঞ্চ অফ বৃদ্ধাগংগা, বা যাক আমি কওঁ বুঢ়ীগংগা ৰিভাৰ এণ্ড ব্ৰহ্মপুত্ৰ। এইফালৰ পৰা বৃদ্ধগংগা গৈছে, সিফালৰ পৰা ব্ৰহ্মপুত্ৰ আহিছে, আৰু এই কনফ্লুৱেঞ্চকে য'ত লগ লাগিছে সেইখিনি কি হয়? বিশ্বনাথ ঘাট। উইথ 27 ডিফাৰেণ্ট দেৱালয়ছ টেম্পল, 27খন দেৱালয় আছে। এণ্ড প্ৰপ'জ কনষ্ট্ৰাকশ্যন অফ ৰোপৱে, এইফালৰ পৰা এই মাজৰ আইলেণ্ডটোলৈকে ৰোপৱে বনোৱা যাব, ঠিক আছে। কানেক্ট দ্য ৰিভাৰ আইলেণ্ড উমাটুমনি ফ্ৰম বিশ্বনাথ ঘাট, এইটো উমাটুমনি আইলেণ্ড হয়। বিশ্বনাথ ঘাট এইফালে, এই বিশ্বনাথ চাৰিআলি এইফালে আছে। তো ইয়াৰ পৰা এটা ৰোপৱে প্ৰজেক্টটো চলোৱা যাব। অন দ্য 3rd day অফ দ্য বহাগ বিহু ফেষ্টিভেল এই মেলা নেম গোসাই ফুৰোৱা উৎসৱ ইজ অলছ' হেল্ড হেয়াৰ। তো বেচিকেলি কি হয়? বিশ্বনাথত এভাগ মন্দিৰ আছে পানীৰ মাজত, বাৰিষা কালত দেখা পোৱা নাযায়, যাক কোৱা হয় পানী বিশ্বনাথ। ইয়াতে বিশ্বনাথ মন্দিৰ ভাগ আছে, আৰু তাৰ কাষত এখন দেৱালয় আছে। সেই দেৱালয়খনলৈকে কি হয়? গোসাইক ফুৰাবলৈ অনা হয়, যাত্ৰা কৰা হয়, ৰথ যাত্ৰা যেনেকৈ কৰে। সেই কোনদিনা কৰে? বহাগ বিহুৰ 3য় দিনা এই উৎসৱ ভাগ, গোসাই বিহুৰ দিনা এই উৎসৱ ভাগ পালন কৰা হয়, অ'কে। নোটেড চাৰ্জিকেল অনকলজিষ্ট এণ্ড ডাইৰেক্টৰ অফ কাছাৰ হস্পিটেল। আচ্ছা, লাইক अच्छा ये हाँ ये ऐसे ही दे दिया मैंने, ठीक है। तो मैक्सेसे अवार्ड टू आसाम ऑन्कोलॉजिस्ट, तो অসমৰ এগৰাকী অংকলজিষ্ট और डायरेक्टर ऑफ কাছাৰ কেঞ্চাৰ হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ ডক্টৰ ৰবি কান্নন, ৰবি কান্ননক কি দিয়া গৈছে? 65th দিয়া গৈছে। যিজন মেক্সেছে এৱাৰ্ড তাৰ আগতে এবাৰ ৰবি কান্ননক পাবলৈ সক্ষম হৈছিলে। উইনাৰ এজ দ্য হিৰো ফৰ হলিষ্টিক হেল্থ কেয়াৰ, কিহৰ কেটেগৰীত দিয়া গৈছে? উইনাৰ of the hero for holistic healthcare category He was also honored with Padma Shri in 2021. Prominent Indians who have won the award include Vinoba Bhave in 1958,
Mother Teresa in 1962. Okay, Satyajit Ray in 1967, Kamala Devi Chattopadhyay in 1966, and Mahashweta Devi in 1997. Recent years Arvind Kejriwal 2006 চনত পাইছিলে, অংশু গুপ্তা অফ গুঞ্জ 2015 চনত তেওঁ পাইছে গুঞ্জৰ অংশু গুপ্তা, হিউমেন ৰাইট এক্টিভিষ্ট বেজৱাৰা উইলছনে 2016 চনত পাইছিলে, আৰু জাৰ্নেলিষ্ট ৰবিশ কুমাৰে 2019 চনত পাইছিলে। বিফৰ ৰবি কান্না ৰবিশ কুমাৰে 2019 চনত মানে 2023তো ৰবি ডক্টৰ ছাৰ আৰ ৰবি কান্ননে পাইছে না, চ' তাৰ আগত ৰবিশ কুমাৰে পাইছিলে। ঠিক আছে, এইটোৱে দিয়া একো নাই। So kindly ever silent. Next topic is about Santi Swarup Bhatnagar Awards. So recently the Council of Scientific and Industrial Research (CSIR) announced the list of awardees for the Santi Swarup Bhatnagar Award for 2022. The award is named after the founder director of the Council of Scientific and Industrial Research (CSIR) যিগৰাকী founder director আছিলে তেওঁৰ নামতেই দিয়া গৈছে। কোন আছিলে? Late Santi Swarup Bhatnagar. The prize is given each year for outstanding contributions to science and technology. Science and technology যোনে outstanding contribution কৰে তেওঁলোকক এই অৱাৰ্ডটো দিয়া যায়। It carries a prize amount of 5 lakhs rupees only. It is also given for notable and outstanding research and applied for fundamental in the following disciplines. So এইখিনি ডিচিপ্লিনছৰ যদি কোনোবা মানুহ থাকে তেতিয়াহ'লে এই অৱাৰ্ডটো দিয়া যায়। Okay, biological science হ'ব লাগিব, chemical science, art, atmosphere, ocean and planetary science, engineering sciences, mathematical sciences, medical sciences and physical sciences. ঠিক আছে, so basically he is also known as the father of research laboratories. ঠিক আছে, so next, Mithun gets a food animal tag. So northeastern Mithun gets a food animal tag from the Food Safety and Standard Authority of India as FSSAI পৰা Mithune food animal tag to পাবলৈ সক্ষম হৈছে। Food animal means domesticated animals of a type of commonly raised for human consumption. Food tag will help in commercialization of Mithun meat and hence will augment the income of Mithun rearing farmers. যাতে Mithun meator এটা commercial demand যাতে আহে, বা যাতে Mithun meat rearers বোৰ যোনখিনি আছে যোনে পালন কৰে মিথুনক, তো মিথুনখিনি পালন কৰা যিখিনি কৃষক আছে, ঠিক মানে মানুহখিনিয়ে যাতে লাভ উঠাব পাৰে কমাৰ্চিয়েল ডিমাণ্ডৰ জৰিয়তে, সেইকাৰণে ফুড এনিমেল হিচাপেও ইয়াক ডিক্লেয়াৰ কৰা গৈছে। মিথুন, দ্য মিথুন হুইচ গোজ বাই ইটছ চাইণ্টিফিক নেম বছ ফ্ৰণ্টেলিছ is a ruminant species of the Bovidae family found in Arunachal Pradesh, Nagaland, Manipur and Mizoram. The slaughter of Mithun, an animal that has ritual significance and is also the state animal of both Arunachal Pradesh and Nagaland, is traditionally reserved for special occasions. Traditionally, the Mithun is semi-domesticated and is reared in a free-range forest ecosystem. ঠিক আছে, domesticate কৰা যায়। The animal is usually let loose in a community forest and has rarely required shelter or supplementary feeding except for salt. Since the soil in these parts is acidic and low in salt content, Mithun have an affinity for salt and are known to lick it off the hands of the farmers. Mithun is herbivorous animal that feeds on grass, shrubs and forest leaves. ঠিক আছে, তো এইখিনি বস্তু আছে, তো এইটো বস্তু অলপ মনত ৰাখিবা। তো যিহেতু নিমখ লাইক এচিডিক হয়, নিমখ নাথাকে চল কণ্টেণ্ট, তো কি হয় ফাৰ্মাৰ্ছৰ হাতে চেলেকে বুলি কোৱা গৈছে। The animal usually let loose in community forest and has rarely required shelter or supplementary feeding except for salt. Salt লাগে, ঠিক আছে। Next is Norman Borlaug Award. So India's agricultural scientist Swati Nayake কি পাইছে? Prestigious Norman E. Borlaug Award পাইছে 2023 চনত। So Borlaug Award কি হয়? It is endowed by the Rockefeller Foundation presented by the World Food Prize Foundation. The award recognizes exceptional scientists under 40 and someone who works in the field of food and nutrition security and hunger eradication. The award will honor an individual who is working closely and directly in the field or at the production or processing level with farmers, animal herders, fishers or others in rural communities. It is given in memory of the Nobel awardee বা গ্ৰীণ ৰিভলিউশ্যনৰ যিগৰাকী চিফ আৰ্কিটেক্ট আছিলে ডক্টৰ নৰ্মান বৰলেগ,
সেই তেওঁৰ মেমৰিতে এই এৱাৰ্ডটো দিয়া যায়। স্বাতী নায়ক কোন হয়? বিহানা দিদি বুলি তেখেতক জনা যায় বা কোৱা হয় চিড লেডি, ঠিক আছে। এজ ফৰ স্বাতী, ঠিক আছে, চিড লেডি স্বাতী নায়ক বাই লোকেল কমিউনিটিজ ইন ওড়িশা। MS Nayak, Miss Swati Nayak, for her innovative approach to engaging smallholder farmers in demand-driven rice seed system for testing and deployment to equitable access and adoption of climate resilient and nutritious rice varieties. She is the third Indian agricultural scientist to win the prestigious Norman Borlaug Award of 2023. Others were Aditi Mukherjee 2012 পাইছিলে, মহালিংগম গোবিন্দৰাজে 2022 পাইছিলে, 2023 এই এৱাৰ্ডটো ইণ্ডিয়ালৈ আহিলে। আৰু নৰ্মান বৰলাগৰ কথা মই অলৰেডি ক'লোঁ, হি ৱাজ দ্য ফাদাৰ অফ গ্ৰীণ ৰিভলিউশ্যন, হেল্প ইন ইনক্ৰিজিং ফুড প্ৰডাকশ্যন ইন ডেভেলপিং কাণ্ট্ৰিজ লাইক মেক্সিকো, ফিলিপিনছ, ইণ্ডিয়া, পাকিস্তান বাই ইন্ট্ৰডিউচিং HIV seeds, যাক কোৱা হয় হাই yield variety seeds to seeds আৰু ঠিক আছে। নেক্সট টপিক ইজ Wahida Rehman for Dada Saheb Phalke Award. So Wahida Rehman named for Dada Saheb Phalke Award for the year 2021 that will be presented during 69th National Film Award Ceremony. Dada Saheb Phalke কোন এৱাৰ্ডটো কি হয়? It is presented annually, প্ৰত্যেক বছৰ দিয়া যায়। কোনে দিয়ে? Ministry of Information and Broadcasting area. So it is considered as the highest honor in the Indian film fraternity. যেনেকৈ আমাৰ ভূপেন হাজৰিকা দেৱেও পাইছিলে। It is awarded for outstanding contribution to the growth and development of Indian cinema. ইণ্ডিয়ান চিনেমাৰ ডেভেলপমেণ্ট আৰু গ্ৰ'থৰ ক্ষেত্ৰত যদি আউটষ্টেণ্ডিং কণ্ট্ৰিবিউশ্যন আছে তেতিয়াহ'লে পোৱা যায়, যেনেকৈ ৱাহিদা ৰেহমান ডাঙৰীয়ানীয়ে পাইছে। দ্য এৱাৰ্ড ৱাজ ইনষ্টিটিউটেড বাই গভৰ্ণমেণ্ট ইন 1969 এণ্ড কনচিষ্টছ অফ স্বৰ্ণ কমল, এ কেছ প্ৰাইজ অফ ₹10 lakhs, এ চাৰ্টিফিকেট এণ্ড এ চিল্ক ৰোল এণ্ড এ শ্বল। দ্য এৱাৰ্ড ইজ প্ৰেজেণ্টেড বাই দ্য প্ৰেজিডেণ্ট অফ ইণ্ডিয়া। অ'কে, প্ৰেজিডেণ্ট অফ ইণ্ডিয়াই প্ৰেজেণ্ট কৰিছে। এণ্ড ইন 1913 দাদা চাহেব ফাল্কে ৰোড, প্ৰডিউচড এণ্ড ডিৰেক্টেড ইণ্ডিয়াছ ফাৰ্ষ্ট ফিচাৰ ফিল্ম দ্য চাইলেণ্ট ফিল্ম ৰাজা হৰিশ্চন্দ্ৰ। ৰাজা হৰিশ্চন্দ্ৰ তেওঁ কি আছিলে? প্ৰডিউচাৰ, ডিৰেক্টৰ আৰু ৰাইটাৰ আছিলে। আৰু তেওঁৰ নামতে 1969 পৰা এই এৱাৰ্ডটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দিয়ে। কোনটো এজেঞ্চিয়ে দিয়ে? গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কোনটো এজেঞ্চি বা মিনিষ্ট্ৰি? ইট ইজ মিনিষ্ট্ৰি অফ ইনফৰ্মেশ্যন এণ্ড ইট ইজ মিনিষ্ট্ৰি অফ ইনফৰ্মেশ্যন এণ্ড ব্ৰডকাষ্টিং। চ' নেক্সট ইজ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম স্কিম। চ' চিধা কথা কিহৰ লগত ৰিলেটেড হ'ব? যাতে ইউথ অফ আছাম উইল গেট দ্য ফলোইং বেনিফিট আণ্ডাৰ দ্য মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ স্কিম, সেইকাৰণে অনা গৈছে। কি হৈছে? ফ্ৰী অফ কষ্ট স্কিল এণ্ড এণ্টাৰপ্ৰিনিয়ৰশ্বিপ ট্ৰেইনিং উইল বি প্ৰভাইডেড। পইচা নলয় স্কিল এণ্ড এণ্টাৰপ্ৰিনিয়ৰশ্বিপ প্ৰগ্ৰেম ডেভেলপমেণ্টৰ কাৰণে। টাইম পিৰিয়ড অফ ট্ৰেইনিং উইল বি 1 month, 1 মাহ ট্ৰেইন কৰা যাব আণ্ডাৰ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম স্কিম বা অসম স্কিমৰ। ওৱান টাইম ষ্টাইপেণ্ড দিব 10,000 টকাৰ, যিটো দি থকা হৈছে। এণ্ড ইণ্টাৰেষ্ট ফ্ৰী লোন এণ্ড গভৰ্ণমেণ্ট গ্ৰাণ্ট উইল বি প্ৰভাইডেড টু ষ্টাৰ্ট ইনকাম জেনেৰেশ্যন এক্টিভিটি। চ' ইণ্টাৰেষ্ট ফ্ৰী লোনো গভৰ্ণমেণ্টে দিব। নেক্সট ইজ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ, লাইক এইটো চলি আছে। মই কিমান দিলোঁ? 90, অ'কে 99, অ'কে, এটা অলপ ভুল হৈ গৈছে, একো নাই। ইয়াতে লোন এমাউণ্টটো কিমান দিব? ইণ্টাৰেষ্ট ফ্ৰী 2 লাখ, 3 লাখ আৰু 5 লাখ দিব, দুটা ইনষ্টলমেণ্টত। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম স্কিম আফটাৰ ট্ৰেইনিং trained youth will start any of the below mentioned activity under মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম স্কিম। ট্ৰেইনিঙৰ পাছত যিকোনো ধৰণৰ তলত উল্লেখ কৰা এটা কাম তেওঁলোকে কৰিব পাৰে। সেল্ফ এমপ্লয়মেণ্ট এক্টিভিটি ইন এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, ফিচাৰিজ, ডেইৰী এণ্ড পল্ট্ৰি, পেকেজিং বিজনেছ, ৰেডিমেড গাৰ্মেণ্ট বিজনেছ, প্লান্টেশ্যন, setting up of wood-based industry, fabrication work, hardware, any other self-income generation activity. Minimum qualification need to avail the benefit of Mukhyamantri Atmanirbhar Assam scheme is class 10 pass for general category beneficiary. ঠিক আছে? So that's all for today's session. See you tomorrow. Thank you for watching Exam Shastra.